এই মুহূৰ্তত মই লক্ষীমপুৰৰ কে বি ৰোডত উপস্থিত আছোঁ আৰু আউটচ'ৰ্চ পাৱাৰ ৱৰ্কাৰ্ছ লিমিটেডে এই মুহূৰ্তত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে। কাৰণ তেওঁলোকে বছৰ বছৰ ধৰি এ পি ডি এছলত সেৱা আগবঢ়াই আছে, অথচ সেইসকল কৰ্মচাৰীৰ প্ৰতি কিন্তু আজিৰ তাৰিখত এইখন ৰাজ্য চৰকাৰে প্ৰশ্নৰ অৱতাৰণা কৰিছে। তেওঁলোকৰ যি ন্যায্য প্ৰাপ্তি, সেই ন্যায্যৰ প্ৰাপ্তিৰ ক্ষেত্ৰত আজি তেওঁলোকে কিন্তু সন্দিহান হ'বলগীয়া এক পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সেইকাৰণে আজি তেওঁলোকে ইয়াত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু এ পি ডি চি এলৰ যি হঠকাৰী সিদ্ধান্ত, সেই সিদ্ধান্তৰ কাৰণে আজি তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। নিশ্চয়কৈ মই আপোনালোকে আজি সাধাৰণ সভা পাতি এই ধৰণে প্ৰতিবাদমুখৰ হ'বলগীয়া হৈছে, কাৰণ বছৰ বছৰ ধৰি আমি নিজেও দেখিছোঁ যে আপোনালোকে যথেষ্ট কষ্ট কৰে, গাঁৱে ভূঞে গৈ আপোনালোকে সেৱা আগবঢ়ায়, অথচ কিন্তু আজিৰ তাৰিখত এইখন চৰকাৰে যাক পৰিৱৰ্তনকামী চৰকাৰ বুলি কোৱা হৈছিল কিন্তু আপোনালোকক এতিয়া হলঠেকত পেলাইছোগৈ। কি ক'ব খোজে, চৰকাৰৰ প্ৰতি দাবী কি আপোনালোকৰ? আমি সদৌ অসম আউটচ'ৰ্চ পাৱাৰ ৱৰ্কাৰ ইউনিয়নৰ সদৌ অসম বিদ্যুত এনেকৈ দিয়ে আলোচনা কৰিছোঁ যে আমাৰ যদি চাকৰিখিনি এতিয়া যি 5,000 পোষ্ট লৈছে, এই 5,000 পোষ্টৰ যি বিজ্ঞাপন আগবঢ়াইছে, এই 5,000 পদত যদি আমাৰ অস্থায়ী কৰ্মচাৰীসকলক, আমাৰ যে মিটাৰ ৰিডাৰ, সহায়ক, পিয়ন, চকীদাৰ, ড্ৰাইভাৰ এনেকুৱাবিলাকে আমাৰ প্ৰত্যেকটো চাব ডিভিজনত কাম কৰি আছে, প্ৰত্যেকটো চাব ডিভিজনত 60% মানুহেই আমাৰ অস্থায়ী, এই অস্থায়ী কৰ্মচাৰীসকলক বাদ দি তেওঁলোকে যি নতুনকৈ চাকৰি দিয়াৰ ব্যৱস্থা কৰিছে, সেই চাকৰি তেওঁলোকে যদি বন্ধ নকৰে, যদি আমাৰ অস্থায়ী কৰ্মচাৰীসকলক নিদি তেওঁলোকে যদি মুকলিমূৰীয়াকৈ পৰীক্ষা পাতি পৰীক্ষা লোৱাৰ ব্যৱস্থা কৰে, তেনেহ'লে আমি অস্থায়ী বিদ্যুৎ কৰ্মচাৰী সদৌ অসম আউটচ'ৰ্চ কৰ্মচাৰীসকলে বিজুলী ভৱনৰ সন্মুখত আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰিম বুলি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। গণতান্ত্ৰিকভাৱে তেওঁলোকে আন্দোলনৰ পোষকতা কৰিছে। মই আপোনাৰ পৰা জানিব খুজিছোঁ যে আপোনালোকে সেৱা আগবঢ়াই আছে আৰু এতিয়া বিজ্ঞাপন ওলাইছে, বিজ্ঞাপনত কিন্তু আপোনালোকে অস্থায়ীভাৱে যিসকলে কাম কৰিব সেইসকলক প্ৰাধান্য দিয়াও পৰিলক্ষিত হোৱা নাই। এতিয়া এই যিটো চৰকাৰী সিদ্ধান্ত, এই ইয়াৰ বিৰুদ্ধে আপুনি কি ক'ব খোজে? কেবিনেটৰ সিদ্ধান্তৰ পিছত আমি মুখ্যমন্ত্ৰী মহোদয় আৰু শক্তিমন্ত্ৰী ডাঙৰীয়ানীক লগ কৰিছিলোঁ। তেওঁলোকে আমাক ইতিবাচক সহায় কৰাৰ প্ৰতিশ্ৰুতি দিছিলে, কিন্তু আজিৰ তাৰিখত শক্তিখণ্ডই যিটো ভেকু মানে ভেঙুচালি কৰি পিনে তেওঁলোকে প্ৰথম 4,500 ভেকেঞ্চিজ দেখুৱাইছে ৰিটায়াৰ পাৰ্চনে কাম কৰিব বুলি, তাৰ পিছদিনাখন বাতৰিত আকৌ ওলাইছে যে 2,000 খালী পদ দেখুৱাইছে কিন্তু কোনো অস্থায়ী কৰ্মচাৰীৰ কাৰণে তাত ৰিজাৰ্ভেশ্যন নাই। গতিকে আমি আসাম স্টেট আউটচ'ৰ্চ পাৱাৰ ৱৰ্কাৰ ইউনিয়নে বিজুলী ভৱনক সকীয়াই দিব বিচাৰিছোঁ যে আমি আলোচনাপন্থী, আমি কাম কৰা মানুহ, গতিকে আমাৰ কামৰ মূল্য দিয়ক। আমি চৰকাৰৰ লগত আলোচনা কৰি আছোঁ, মন্ত্ৰী বিষয়াৰ লগত আলোচনা কৰি আছোঁ, কিন্তু শক্তি বিভাগে বাৰে বাৰে এই অস্থায়ী কৰ্মচাৰীখিনিক পেটে ভাতে মাৰাৰ ষড়যন্ত্ৰ কৰি এই পৰ্যায়ত আজি তেওঁলোকে 2,000 পোষ্টৰ কি ভিত্তিত উলিয়ালে, ইয়াত 5,000 অস্থায়ী কৰ্মচাৰী খাটি খাই আছে নিবনুৱা, এই মানুহখিনি আজি তাৰিখত ইয়াৰ পৰা ওলাই গৈ দ্বিতীয় কোনোবা এটা কাম বা চাকৰিত ধৰিব পৰা অৱস্থা নাই। গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি বিজুলী ভৱন কৰ্তৃপক্ষক আমি খুব নম্ৰতাৰে আৰু খুব ভালদৰে সকীয়াই দিছোঁ যে পৰৱৰ্তী সময়ত যদি আমাৰ বিষয়খিনিক ভেঙুচালি কৰি আমাক অপমান কৰি আমাৰ ভৱিষ্যত অন্ধকাৰ মুখে যদি ঠেলি নিবলৈ বাধ্য হয় তেতিয়াহ'লে আমিও বাধ্য হ'ম। তেওঁলোকৰ ৰেভিনিউৰ পৰা ইত্যাদি কৰি আমি 60% যি মানুহে আজি সেৱা আগবঢ়াই আছোঁ, সেৱা বন্ধ কৰি বিজুলী ভৱন বাকৰিত আমি গণতান্ত্ৰিক মাধ্যমেৰে আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম। নিশ্চয়কৈ, আৰু তেওঁলোকৰ যথেষ্ট মানে গুৰুত্ব আছে, এইসকল কৰ্মচাৰীয়ে যদি কাম কৰিবলৈ নাযায় তেনেহ'লে কাইলৈৰ পৰাই অন্ধকাৰচূন্ন হৈ পৰিব সমগ্ৰ ৰাজ্য, কাৰণ আপোনালোকে সেৱা কৰি আছে আৰু আপোনালোকৰ সেৱাক আমি স্বীকাৰ কৰিব লাগিব। কিয় চৰকাৰখনে বুজি পোৱা নাই, কি ভাবে আপুনি? মই প্ৰথমে কওঁ, যিহেতু কেবিনেটত অলৰেডি 5,000 আমাৰ ভেকেঞ্চি ওলাই দিছিলে আৰু সেই কথাখিনি আমি আগৰ পৰাই আমাৰ অল আছাম মানে আউটচ'ৰ্চ পাৱাৰ ৱৰ্কাৰ্ছ ইউনিয়নে সেই 5,000 কথাটো আমাৰ অলৰেডি ভেকেঞ্চি আছে বুলি, আমাৰ খাটি থকা মানুহ আছে বুলি আমি জনাই আছোঁ। সেই ভিত্তিত 5,000 ঘোষণা কৰি আমি ভাল পাইছিলোঁ, আমাৰ ফককে কিবা এটা চৰকাৰখনে কিবা এটা কৰি দিব বুলি, কিন্তু লাষ্টতে কি হৈছে, এইখন চৰকাৰে আমাক মানে বাদ দি মাত্ৰ 2,000 পদ দিছে। সেই 2,000 পদটো অকল সেই চৰকাৰৰ কাৰণে, আমাৰ কাৰণে একো নাই। গতিকে
মই শক্তি বিভাগ এইখন চৰকাৰ আৰু আমাৰ এই এ পি ডি চি এলক মই প্ৰশ্ন কৰিব বিচাৰিছোঁ, সেই নতুন যিটো প্ৰেছ প্ৰেছকে দিব বিচাৰিছে সিহঁতে আবেদন কৰিছে নে দাবী কৰিছে? আমি হে প্ৰথমে দাবী কৰিছোঁ নিশ্চয়, গতিকে আমি দাবী কৰিছোঁ আমাৰ কাৰণে সিহঁতে কথাটো চিন্তা কৰিব লাগে। অলৰেডি আমি কাম কৰি আছোঁ আৰু ইয়াত আমাক পাঁচ বছৰ, দহ বছৰ, বিশ বছৰ ডিভাইড কৰিব নালাগে, যিমান খাতি আছে চবক দিব লাগিব। আৰু এই ধৰণে আজি তেওঁলোকে লখিমপুৰৰ কে বি ৰোডত সাধাৰণ সভা পাতি এইসকল আউটচ'ৰ্চ পাৱাৰ ৱৰ্কাৰ্ছ লিমিটেডৰ কৰ্মচাৰীয়ে এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে।